মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনলৈ তোমালোকক স্বাগতম জনাইছোঁ। নৱম শ্ৰেণীৰ গণিতৰ ৰেখা আৰু কোণ অধ্যায়ৰ অন্তৰ্গত অনুশীলনী 6.1 দুই নম্বৰ প্ৰশ্নটো আজি আলোচনা কৰিবলৈ লৈছোঁ। ইয়াত আছে চিত্ৰত এক্স ৱাই আৰু এম এন ৰেখাই আমাৰ কি কৰিছে যে অ বিন্দুত কটা কটি কৰিছে। এম এন ৰেখাই আমাৰ ইয়াতে অ বিন্দুত কটা কটি কৰিছে। এই বিন্দুটো অ বিন্দু, অ বিন্দুত কটা কটি কৰিছে। পি অ ৱাই 90 ডিগ্ৰী, এইটো এটা পি পি অ ৱাই 90 ডিগ্ৰী। আকৌ কি আছে যে এইচ টু বি অৰ্থাৎ পি অ' এক্স যিটো কোণ, সেই কোণটো কি কৰিছে যে এম এন ৰেখাই দুটা ভাগত ভাগ কৰিছে। এটা এইটো কোণ কৰি যদি যোগ আমি এ দিছোঁ, এইটো বি অৰ্থাৎ এ ডিগ্ৰী বি ডিগ্ৰী হয়, তেতিয়ালৈকে ইহঁতৰ অনুপাতটো 2:3 থাকে। এতিয়া আমাক চি উলিয়াব দিছে, চি মানে এক্স অ' এন এইটো কোণ, আমাক সেইটোৰ মাপ কিমান হ'ব নিৰ্ণয় কৰিবলৈ দিছে। আহা এতিয়া আমি সমস্যাটো সমাধান কৰোঁ। এতিয়া আমি আহোঁ সমাধানত, যে আমাক দিয়া আছে পি অ' ৱাই ইজ ইকুৱেল টু 90 ডিগ্ৰী। এইখিনি পি অ' ৱাই, পি অ' ৱাই ইজ ইকুৱেল টু আমাক দিয়া আছে 90 ডিগ্ৰী। গতিকে স্বাভাৱিকতে কি হ'বগৈ, পি অ' এক্স ইজ ইকুৱেল টু 90 ডিগ্ৰী হ'ব। এইটো আমি লম্ব, যিহেতু পি অ' ৱাই আমাক 90 ডিগ্ৰী দিয়া আছে, পি অ' এক্স ৱাইৰ ওপৰত লম্ব, নাজানো যিহেতু পি অ' এক্স ৱাইৰ ওপৰত লম্ব, গতিকে অট'মেটিকেলি কি হ'বগৈ, এই কোণটো 90 ডিগ্ৰী হ'ব, পি অ' এক্স কোণটো 90 ডিগ্ৰী হ'ব। আকৌ আমাক দিয়া আছে যে এইচ টু বি ইজ ইকুৱেল টু 2:3, সেইখনৰ পৰা যদি এৰ মাপ উলিয়াব যাওঁ, কি কৰিম আমি, কি হ'বগৈ, 2+3, 2/2+3, অৰ্থাৎ দুই অনুপাত 3 ভাগ কৰিলে মোৰ বাকী মান 2 আৰু 3, 2 3 5 ভাগ হয়, তাৰে এ হ'বগৈ 5/2 আৰু বি হ'বগৈ 5/3। সেইকাৰণে কৈছোঁ আমি এ ইজ ইকুৱেল টু 2/2+3 আৰু ইনটু 90 ডিগ্ৰী, যিটো এই কোণটো 90 ডিগ্ৰী আছে বুলি 90 পূৰণ কৰিছোঁ, গতিকে 2 3 5 আৰু এতিয়া 2 5/2 পূৰণ 90 ডিগ্ৰী, এতিয়া 5 18 90, গতিকে এইটো কিয় হ'লগৈ 18 ডিগ্ৰী হ'লগৈ, গতিকে 2 18 36 ডিগ্ৰী হ'লগৈ এৰ মান। বিৰ মান হ'বগৈ পুনৰ 3/2+3 ইনটু 90 ডিগ্ৰী, আগৰ দৰে 5/3 অংশ হ'ব, গতিকে 3/5 ইনটু 90 ডিগ্ৰী, 5/90 কটা কিমান হ'ল 18 ডিগ্ৰী পালা, গতিকে 3 ইনটু 18 ইজ ইকুৱেল টু কিমান হ'লগৈ 54 ডিগ্ৰী, গতিকে এ ইজ ইকুৱেল টু 36 ডিগ্ৰী আৰু বি ইজ ইকুৱেল টু কিমান হ'লগৈ 54 ডিগ্ৰী। এতিয়া যদি আমি চাওঁ যে এম এন আৰু এক্স ৱাই এই ৰেখাডালে পৰস্পৰ অ বিন্দুত ছেদ কৰিছে, গতিকে কি হ'বগৈ, এই যিটো এম অ' এক্স আৰু এম অ' ৱাই দুটা বিপ্ৰতি ফীৰ্ষকোণ হ'ব, গতিকে স্বাভাৱিকতে কি হ'বগৈ যে এন অ' ৱাই ইজ ইকুৱেল টু এম অ' এক্স, বিপ্ৰতি ফীৰ্ষকোণ, গতিকে দুটা সমান হ'ব। এতিয়া আমি ইয়াতে বি মানে কিমান পাইছিলোঁ 54 ডিগ্ৰী, বি মানেই হ'ল এম অ' এক্স, গতিকে এম অ' এক্স মানে আমি বি লিখিছোঁ আৰু ইজ ইকুৱেল টু 54 ডিগ্ৰী, অৰ্থাৎ আমি কি পালোঁ, এই কোণটো আমি 54 ডিগ্ৰী পালোঁ, এম অ' ৱাই কোণটো 54 ডিগ্ৰী। এতিয়া এম অ' এন ইজ ইকুৱেল টু 180 ডিগ্ৰী, এইটো এটা সৰল কোণ হ'বগৈ এম অ' এন, গতিকে এই কোণটোৰ মান কিমান হ'বগৈ 180 ডিগ্ৰী। এম অ' এনত সোমাই কোন সোমাই আছে, এম অ' এক্স প্লাছ আমাৰ এন অ' চি, এই কোণটো এইটো যেনেকৈ 180 ডিগ্ৰী, ইপিনে এইটো কি হ'ব, আমি ইফালে ইফালে আহিব পাৰোঁ যে এইটো 180 ডিগ্ৰী, গতিকে এই কোণটো আৰু এই কোণটো লগ লাগে 180 ডিগ্ৰী, অৰ্থাৎ এম অ' এক্স প্লাছ এন অ' এক্স, এম অ' এক্স প্লাছ এন অ' এক্স লগ লাগে কিমান হ'ব 180 ডিগ্ৰী। এতিয়া এম অ' এক্স আমি কিমান পাইছিলোঁ, এই বি বি মানে 54 ডিগ্ৰী পাইছিলোঁ, আৰু এইখিনি আমি চি বুলি কৈছোঁ, গতিকে 54 ডিগ্ৰী প্লাছ চি ইজ ইকুৱেল টু 180 ডিগ্ৰী, গতিকে চি ইজ ইকুৱেল টু কিমান হ'বগৈ 180 ডিগ্ৰী বিয়োগ 54 ডিগ্ৰী, দেট ইজ ইকুৱেল টু 126 ডিগ্ৰী, গতিকে সেইখনৰ পৰা আমি চিৰ মান পাই গ'লোঁ। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে চাবা, চেষ্টা কৰি চাবা, নিশ্চয় সফল হ'বা। পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তোমালোকৰ পৰা বিদায় লাগিছোঁ, ধন্যবাদ।